নমস্কার, মই উতনু ভূঞা। ৰঙালী বিহুলৈ মাত্ৰ কেইটামান দিন বাকী, গতিকে আজি আমি বিহুৰ গীতৰ ওপৰত কথা পাতিম। আজি আমি এজন শিল্পীক আমন্ত্ৰণ জনাইছোঁ, যিজন শিল্পী আজি আমাৰ মাজত গীত পৰিৱেশন কৰিব। যোৱা দুটা তিনিটা দিন ধৰি টেলিভিশ্যন চেনেলত এটা শব্দ ওলাইছে, সেইটো হৈছে টাইগাৰ। টাইগাৰ মানে ছলমান খানৰ কথা কৈছোঁ। টাইগাৰ পিঞ্জৰাবদ্ধ হ'ল, টাইগাৰ পিঞ্জৰাৰ পৰা মুকলি হ'ল, এইবোৰ কথা ওলাই আছে বলিউডত বা সমগ্ৰ দেশত। এতিয়া টাইগাৰ কথা চলি থকাৰ সময়তে অসমতো এটা টাইগাৰক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। সেই টাইগাৰৰ বিতৰ্কৰ সৃষ্টি হৈছে টাইগাৰ এটা গান, টাইগাৰ নহয় মই। আমি প্ৰথমতে দেখিছিলোঁ এটা চিমেণ্ট কোম্পানীৰ এটা বিজ্ঞাপন দেখিছিলোঁ, সেই বিজ্ঞাপনৰ পিছত গান হ'ল সীমান্ত শেখৰ আমাৰ মাজত আছে, টাইগাৰ নহয় মই গান গাইছোঁ। সীমান্ত শেখৰ বহুত বহুত ধন্যবাদ আমাৰ অনুষ্ঠানত সময় দিয়াৰ বাবে। সীমান্ত শেখৰে টাইগাৰ নহয় মই গাওঁতে সময়তেই আৰু এজন কণ্ঠশিল্পী, জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৰ এটা এলবাম ওলাইছে, য'ত টাইগাৰ নহয় মই কোৱা হৈছে। পুনৰ টাইগাৰ নহয় মই লৈ বিতৰ্ক হৈছে। দীক্ষু সীমান্ত শেখৰে দাবী কৰিছে যে আচলতে তেওঁ নকল কৰা হৈছে বা কপি কৰা হৈছে একে সময়তে বিহুৰ বতৰ। এই সমগ্ৰ বিষয়ৰ ওপৰত কথা পাতিম, লগতে সীমান্ত শেখৰৰ পৰা কিছুমান নতুন গীত বা পুৰণা গীত শুনিম অলপ নতুন ৰূপত। সীমান্ত শেখৰ প্ৰথমে সুধিব বিচাৰিছে, টাইগাৰ নহয় মই বিতৰ্কৰ কাহিনীটো কি? আচলতে অতন দা, সেই গানটো কৰিছিলে সঞ্জয় আৰু এলবাৰ্টে, মোৰ কাৰণে দুটা, সিহঁত দুটাই গান কৰে। সেই গানটো আমি যোৱা বছৰ আগৰ বছৰে কৰি থৈ দিছিলোঁ আৰু সেই গানটো গালোঁ মই। এইবছৰ গাই পেলাই আমি ডিচেম্বৰ 31 তাৰিখে নাহৰকটীয়াৰ যিটো ৰেইন ফৰেষ্ট ফেষ্টিভেল আমি শ্ব' কৰিছিলোঁ, সেই ফেষ্টিভেলৰ মঞ্চতে আমি ৰিলিজ কৰিছিলোঁ। সেই গানটো ৰিলিজ কৰিছিলে মাননীয় সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া। আৰু তেতিয়া আমি সেই গানটো অলপ USP লাইন হিচাপে ৰাখিছিলোঁ, সেই টাইগাৰ নহয় মই শব্দটো। কিন্তু পিছত আমি ভিডিঅ'ৰ কাৰণে যোজা চলিছিলে অলৰেডি আমাৰ, তাৰপিছত আমি যেতিয়া অলৰেডি সেইটো ইউটিউবত ৰিলিজ হৈছিলে আৰু নিয়াৰ এবাউট ভাল ভিউজ আছিলে আৰু অসমৰ ৰাইজেও গম পাইছে গানটোৰ কথা। তাৰপিছত হঠাৎ যেতিয়া আমি শুনিলোঁ যে সেই একেটা লাইন ইউজ কৰিছে অসমৰ এজন শিল্পীয়ে, তেতিয়া আমি অলপ শ্বক হ'লোঁ যে আমি যিটো USP লাইন ইউজ কৰিছোঁ বিহু নহয়। নহয়, আচলতে গানটো বিহু বা বিহু নহয় এইটো পিছৰ কথা, কিন্তু কথাটো হৈছে কি, আমি সদায় এটা টেগ লাইন ৰাইট কৰোঁ। টেগ লাইন আমি গান আমিতো বহুত কৰোঁ, কিন্তু চব গানৰে আমাৰ এটা টেগ লাইন থাকে। যেনেকৈ ধৰক জিলেলেটোৰ টেগ লাইন আছিলে, তাৰপিছত কপৌ চৰাই কলিজা বুলি সেই লাইনটোৱে টেগ লাইন আছিলে, বিউটি বেটাৰাটো টেগ লাইন আছিলে। ঠিক তেনেকৈ টাইগাৰ নহয় মই গানটোৰ আছিলে, গোটেই গানটোৰ টেগ লাইনটো সেইটো আছিলে। ঠিক আছে, গতিকে ৱেন দ্য টেগ লাইন হেজ বিন ষ্টোলেন আউট, ঠিক আছে, সেইটো তাক লৈ বিতৰ্ক আছে, আমি বিতৰ্কৰ মাজত নাযাওঁ। আমি দৰ্শকসকলক শুনিব বিচাৰিম যে টাইগাৰ নহয় মই গীতটো এবাৰ দৰ্শকে শুনিব বিচাৰিম, বিহু ফিজনটো। কলিজা কলিজা ও মোরাই কলিজা, কি অনুকলি তই মুক বুকু ফাটি মরি যা, দেখাতে হ্যান্ডসাম হলে ও মোরা কলিজা, বেয়াও নহয় মই তই আবার ভাবিসা। নকরিবি ভয় নকরিবি ভয়, হে টাইগাৰ নহয় মই, টাইগাৰ নহয় মই, টাইগাৰ নহয় মই, মই না টাইগাৰ নহয় মই। টাইগাৰ নহয় মই শুনিলোঁ, ইতিমধ্যে দৰ্শকসকলে দীক্ষুৰ টাইগাৰ নহয় মই শুনিছে। আজি আকৌ সেই গীতটোৰ বিষয়ে আজি আৰু উত্থাপন কৰিব নোখোজোঁ। এতিয়া যিবোৰ বিহুগীত ওলাই আছে, বিশেষকৈ বিহুৰ বতৰত প্ৰায়বোৰ বিহুগীতৰ মাজত ৰেপ লগোৱা হৈছে, কিন্তু সীমান্ত শেখৰৰ গীতৰ মাজত ৰেপ লগোৱা নহয়, ইয়াৰ কাৰণ? আচলতে অতন্ত, মোৰ গানবিলাকৰ জনাৰটো সদায় মেলোডি, মই সদায় মেলোডিতে বেছি কনচেনট্ৰেট কৰি থাকোঁ। গতিকে চব জনৰ বেলেগ বেলেগ, কোনোবাই ৰেপ লগাইছে সেইটো শুনিবলৈ হয়তো বিৰাট ভাল লাগিছে, কিন্তু কি হয়, মেলোডিটো যেতিয়া কৰোঁ মেলোডিটো এটা বেলেগ জনৰ থাকে, সেইটো শুনিবলৈ ভাল লাগে। আৰু মই আজিলৈকে যিমানখিনি গান কৰি আহিছোঁ, আপুনি যদি চাই দেখোন হৈ পৰা আদি কৰি যিমানখিনি গান আছে মোৰ লৈ যোৱা বা চবখিনি, মেক্সিমাম মই মেলোডিৰ ওপৰত বেছি কনচেনট্ৰেট কৰোঁ। গতিকে হয়তো সেইটো কাৰণে হয়তো মই ৰেপটোৰ প্ৰতি যিটো মই ইণ্টাৰেষ্টেড নহ'লোঁ চাগে সেইটো কাৰণে। এতিয়া মেলোডি গানৰ কথা কৈছে, আৰু কিবা নতুন বিহুগীত ওলাই আছে নেকি সীমান্ত শেখৰৰ মেলোডি? আমি নতুন বিহুগীত এটা প্লেন কৰিছোঁ,
তো হেতু আমি অহা বছৰ কৰি দিবাই গিটাৰত ইয়েছ অফ কোর্স হে গানটো কাইলে ৰিলিজ হ'ব কাইলে ৰিলিজ আছে হেতু খুবাখনা আৰু মোৰ এটা নতুন কনসেপ্ট আমি খুবাখনৰ মই দিখৌনৈ গানটোৰ পিছত প্ৰায় 8 বছৰ পিছত এই গানটো আকৌ এবাৰ একেলগে গাইছো আমি ইয়াৰ পিছত একেলগে কৰা নাই গানটো কিন্তু এই গানটো আমাৰ একেলগে হৈছে এই গানটো অহা কাইলে ৰিলিজ হ'ব এই গানটো মই গান গাই দিছোঁ আপোনাক ও জীবন যাজি নই জাননে নতই মুরে নকলি যা নুবুজ কিয় খদিয়াক লগলে গান করে এ খদিয়া নে জান ই বাসি নে সাং নে সাং মাজুলির কনে তোর কারণে খালি আছে মোর খুয়া কুঠারে পালে ওই খদিয়া নে যাং ইবাসি নে সাং মাজুলির কনে তোর কারণে খালি আছে মোর খুয়া কুঠারে পালে ওই তহতর ঘরর পদুলি মূরত গধুলি মারু গয়ু কি শুননে নুশুন তোরে বেজারত বিহু গানে ফাঁকি এই দুটা লাইন মই গাই দিছো বিকজ ইটস এ ডুয়েট সং গানটো এতিয়ালৈকে ৰিলিজ হোৱা নাই বিহুৰীয়া এটা ফিউজনেই হৈছে আল্টিমেটলি আৰু কালি ৰিলিজ হ'লে চবেই গম পাব গানটো এটা গান ইউটিউবত ইতিমধ্যে যথেষ্ট হিট হৈছে সীমা দাসৰ যিটো ফিউজন আছিল হিন্দী গান আৰু হৈ গৈছে সেই গীতটো এবাৰ আমি দৰ্শকসকলক শুনাব বিচাৰিছোঁ সেইটো এটা নতুন কনচেপ্ট আছিলে আমাৰ আমি সেনেকুৱা কনচেপ্ট আৰু কৰি আছোঁ এতিয়া সেইটো খুব ভাল ৰেছপঞ্চ পাইছিলোঁ খুব ভাল আছিল চাইও ভাল লাগিছিল ভিডিঅ' ভাল হৈছিল আচ্ছা সেই গানটো গান গাই দিছোঁ মই দেখা এক খাব তো ইয়ে সিলসিলে হুয়ে দূর তক নিগাহ মে হ্যা কুল খিলে হুয়ে দেখা এক খাব তো ইয়ে সিলসিলে হুয়ে দূর তক নিগাহ মে হ্যা কুল খিলে হুয়ে ইয়ে গিলা হ্যা আপকি নিগাহো সে ফুল ভি হো দরমিয়া তো ফাসলে হুয়ে পর্বতে পর্বতে বগাব পাৰো মই পৰ্বতে পৰ্বতে বগাব পাৰো মই লতানু বগাবলৈ লতানু বগাবলৈ বলিয়া হাতীকো বলাব পাৰো মই বলিয়া হাতীকো বলাব পাৰো মই তোমাকনো বলাবলৈ কিন্তু বলা বলই তা খুশবু তেরি ইয়ে তেরে প্যার কি হ্যা জাদুগরি তেরি আওয়াজ হওয়াও মে প্যার কা রঙ হ্যা ফিজাও মে ধড়কনো মে তেরে গীত হ্যা মিলে হুয়ে ও খোরু ভনীতি মুগারি হা পিঁধিলি লাংগুতি খুব পাতে খুব ফুল বুঝিলি দেখি মরম লাগি যায় হায় দেখি মরম লাগি যায়
পৰ্বতে পৰ্বতে বগাব পাৰোঁ মই লতানো বগাবলৈ মই না লতানো বগাবলৈ দেখা এক খাব তো ইয়ে সিলসিলে হুয়ে দূর তক নিগাহোঁ মে হ্যায় গুল খিলে হুয়ে এইখিনিতে লৈছোঁ এটা বাণিজ্যিক বিৰতি। বাণিজ্যিক বিৰতিৰ পিছত সীমান্ত চেকৰ পৰা আৰু নতুন গীত শুনিবলৈ আমি চেষ্টা চলাম। সীমান্ত চেকৰ এই পৰ্যন্ত আমি দুটা গীত শুনিলোঁ। এটা হৈছিল টাইগাৰ নহয় মই, আৰু এইটো হ'ল দেখাই ফিউজনটো। দুইটা গানৰ আৰম্ভণি মতে মিউজিক দিছে বজালি যে পেপাতি ভূপেন হাজৰিকাৰ গীত গানটো, সেই গানত মিউজিক লগোৱা হৈছে। খুব ভাল লাগে নেকি সেই গানটো যে খুব দুইটা গানতে লগোৱা হৈছে? একচুৱেলি ভূপেন্দাৰ কেইটামান গান খুব ভাল লাগে, আৰু সেই গানকেইটা আচলতে কি হয়, আমাৰ মাজত এটা প্ৰব্লেম এটা হৈছে যে ভূপেন্দাৰ গানবোৰ আমি গাব বিচাৰিলেও গাব নিদিয়ে, আচলতে গাব নোৱাৰোঁ নহয় গাব নিদিয়ে। জয়ন্ত হাজৰিকাও নিদিয়ে? জয়ন্ত হাজৰিকা মই ট্ৰাই কৰা নাই এতিয়ালৈকে, কিন্তু ভূপেন্দাৰ গানবোৰ এনেকুৱা হৈ গৈছে যে আমি আমাক গাবলৈ দিয়া নহয় আচলতে। কিন্তু সেইটোৱে হয়তো মোৰ মনটো তেনেকুৱা ভাৱ হৈছে যে ভূপেন্দাৰ কিছুমান গান হয়তো আমাৰ জেনেৰেশ্যনটোৰ পিছত পিছৰ জেনেৰেশ্যনটোলৈ শুনিবৰ কাৰণে এটা ডিজিটেল আৰ্কাইভ আছেনে নাই সেইটো এটা খুব ডাঙৰ কথা। কিন্তু আজি মই সেইটো ডিছকাশ্যনলৈ মই নাযাওঁ এতিয়া, কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ যে ভূপেন্দাৰ কিছুমান গান আমি হয়তো সুৰবিলাক আমি খুবেই বেছি ভাল লগা আৰু মৰম লগা সুৰ, আৰু সেই সুৰবোৰ সঁচাকৈ যুগৰ কাৰণে থাকি যায়। যিহেতু ভূপেন হাজৰিকা এজন এনেকুৱা এজন যুগ স্ৰষ্টা যিজন হয়তো সদায় নতুন পুৰুষ, সদায় থাকি যায় যে পেপাতি নতুন শিল্পী গাব পাৰিলেহেঁতেন ভাল লাগিল হয়, ভাল লাগিল। কালি বহুত বাধাৰ সৃষ্টি হ'ব, বহুতৰ অনুমতিৰ প্ৰয়োজন হ'ব, প্ৰয়োজন হ'ব হয়। সীমান্ত শেখৰ বিহুৰ মঞ্চত মই আজি এনে বিভিন্ন টক শ্ব'টো মই কৈ থাকোঁ যে বিহুৰ মঞ্চত আজিকালি এটা জাতীয় সংগীত এটা হৈছে দিখৌ নৈ পাৰতে শিল্পী, শিল্পী উঠে উঠোতে এটা গান থাকে আৰু যে দিখৌ নৈ পাৰ, দিখৌ নৈ পাৰতে গানটো গাবই তাৰমানে শিল্পী মানে নতুন শিল্পী, সেইটো বা ভাল কথা, ভাল লাগে ভাল গানটো। কিন্তু সেই শিল্পীটো সেই গীতটো যেতিয়া মানস ৰবীন্দ্ৰ প্ৰস্তুত কৰিছিল, প্ৰথম এটা জুবিন গাৰ্গক গাবলৈ দিয়াছিল এলবামটোত, জুবিনেও গাইছিল, মানস সীমান্ত শেখৰো গাইছিল, কিন্তু জুবিনৰ তুলনাত সীমান্ত শেখৰৰ গীতটো বেছি হিট হৈ গ'ল, ইয়াৰ কাৰণটো কি আছিল? আপুনি খুব ডাঙৰ কুৱেশ্যন এটা কৰি দিলে অতন্দা। এতিয়া মই এটা সঁচা কথা কওঁ যে এইটো এইটো জাতীয় সংগীত বুলি নক'লে ভাল হ'ব, কিয়নো অলৰেডি এনেকুৱা এটা জাতীয় বিহু সংগীত হ'ব পাৰে, হয়তো দিখৌনৈ হয়তো জাতীয় বিহু সংগীত হ'ব পাৰে, কিন্তু সেনেকুৱা গ'লে বহুত ডাঙৰ কণ্ট্ৰভাৰ্চি এটা আকৌ কৰাটো মই নিবিচাৰোঁ। ছেকেণ্ড কথা হৈছে কি, চাওক জুবিনদাৰ লগত সীমান্ত শেখৰৰ কোনো ধৰণৰ তুলনা নহয় কেতিয়াও। সীমান্ত শেখৰ যদি মোৰ কথা মই কওঁ যে মই এটা বেলেগ জনৰ ছিংগাৰ, আৰু জুবিনদাৰ ইজ এ লিজেণ্ড, চ' হয়তো লিজেণ্ডৰ লগত কেতিয়াও আপুনি মোক তুলনা কৰিব নোৱাৰে, লিজেণ্ড ইজ অলৱেজ এ লিজেণ্ড। কিন্তু হয়তো কিছুমান গানৰ ক্ষেত্ৰত কি হয়, চব গানৰ এটা চ'ল থাকে, তো এতিয়া দিখৌনৈ গানটোৰ চ'লটো চাগে মোৰ লগত মিলি গ'ল। মানস ৰবীন্দ্ৰ যেতিয়া গানটো বনাইছিল জুবিনৰ গায়কৰ কাৰণে হয়তো বেছিকৈ বনাইছিল, সীমান্ত শেখৰক এনেই গাবলৈ দিছিল? অঁ একজেক্টলি সেইটো ঘটনা তেনেকুৱাই আছিলে আচলতে, যে দিখৌনৈৰ যিটো ষ্টৰী মই আজিলৈকে কাকো কোৱা নাই, কিন্তু আজি আপুনি সোধাৰ কাৰণে ভাবিছোঁ আৰু বিতৰ্ক নহওক, সেইটো কৈ দিওঁ কথাটো মই, যে দিখৌনৈ গানটো আচলতে মোক গাবলৈ দিয়া হোৱা নাছিলে। চ' মই তেতিয়া অসমৰ হয়তো বহুত শ্ৰোতাই জানেও কিছুমানে নাজানে যে জুবিনদাৰ যিমানবোৰ গান মানস দাই কৰিছিলে গোটেই গানবিলাকৰ গাইড ট্ৰেকটো মই গাইছিলোঁ, অকল ট্ৰেকটো গোৱা হয়, গাইড ট্ৰেকটো মই গাওঁ। গাইড মানে হৈছে যেতিয়া প্ৰথম গানটো বনাই থাকে, সুৰটো বনোৱাৰ পিছত মিউজিকটো কৰিবৰ কাৰণে এজন শিল্পীয়ে গাই দিয়ে গানটো, আৰু সেইটো মই আছিলোঁ তেতিয়া। গতিকে যিমানখিনি জুবিনদাৰ পপুলাৰ ছং মানস দাই যিখিনি জুবিনদাৰ গাইছে গোটেইখিনি অলমষ্ট 90% ময়ে কৰা, সেইখিনি গাইড ট্ৰেকটো মই গোৱা। তো দিখৌনৈ গানটো আচলতে এটা গাইড ট্ৰেকহে আছিলে, দিখৌনৈ গানটো যেতিয়া বনাইছিলে গানটো জুবিনদাৰ কণ্ঠৰ কাৰণে বনোৱা হৈছিলে গানটো। কিন্তু জুবিনে গোৱাৰ পিছতো কিয় সীমান্ত শেখৰ গানটো তাত লগোৱা হ'ল?
সেইটোৰ বিষয়ে মই একজাক্টলি ভালকৈ ক'ব নোৱাৰিম অতন্দা, কিয়নো যিটো গান লগাইছিলে সেই গানটো আচলতে মোৰ গাইড ভইচ আছিলে, আৰু তাত কিয় গাইডটো লগোৱা হ'ল, মোৰ গানটো কিয় একেলগে দিয়া হ'ল বা সেইটো চাগে মানসদাই ভালকৈ জানিব, এইটো বস্তু মই নাজানো। আৰু দ্বিতীয় কথাটো হৈছে কি, এতিয়া ভাল পোৱা বা ভাল নোপোৱা কথাটো এনেকুৱা যে ডিফাৰেণ্ট ডিফাৰেণ্ট জনৰ ওচৰত থাকে চব বস্তু, গতিকে হয়তো সেইটো অসমৰ ৰাইজে জানিব যে কিয় ভাল পালে। নাই আমি সেই কণ্ট্ৰভাৰ্চি নাই, আমি দীঘলীয়া গীত এটা শুনিব বিচাৰিছোঁ, জাতীয় বিহু সংগীত বুলি মই ক'ব বিচাৰোঁ, মই বেলেগে কোৱা নাই, মই ক'ব বিচাৰোঁ কাৰণ চব যিকোনো চিংগাৰ উঠে খালি এনেকুৱা হ'ব নালাগে যে মোক লৈ পেলাই কণ্ট্ৰভাৰ্চি হ'ব নালাগে, এইটো জাতীয় বিহু সংগীত, এতিয়া আগৰ জাতীয় সংগীত নহয়, আগতে জাতীয় বিহু সংগীত আছিল পিৰিটি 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 ভূপেন হাজৰিকাই লাষ্টতে ধম ধম বজাই গাই দিয়ে চব শিল্পীয়ে, এতিয়া জাতীয় বিহু সংগীত এইটো হৈ গৈছে, আমি দীঘলীয়া শুনিব চেষ্টা কৰিম। জাজিনো এপাৰতে তই, দিখনো এপাৰতে মই, দিখনো এৰিব নোৱাৰো, জাজিনো এৰিব নোৱাৰো, মৰম এৰিব নোৱাৰো, মৰিব নোৱাৰো নোৱাৰো, ৰঙা ৰঙা পলাশে আহিছে, তাকে দেখি পচুৱা বলিছে, ও ৰঙা ৰঙা পলাশে আহিছে, তাকে দেখি পচুৱা বলিছে, পলাশ নহয় জুমি চোৱা, ই যে মোৰ কলি যাৰে ৰঙাতে, দেখোনো এৰিব নোৱাৰো, জাজিনো এৰিব নোৱাৰো। খুব ভাল লগা গান, অতি মিহি মানস ছবিৰ নামৰ যিমানকেইটা গান শুনিছোঁ এইটো তাৰ ভিতৰত আটাইতকৈ খুব ভাল লগা গান, আৰু বহুত ভাল গান আছিল। সীমান্ত শেখৰ আৰু এটা গীত জিলেলে জিলেলে, সেই গীতটিলৈ এটা কণ্ট্ৰভাৰ্চি আহিছিল যে গীতটো আচলতে বেলেগে কৰিছিল, পিছত সীমান্ত শেখৰে গীতটো লৈ ল'লে, সেই কাহিনী কণ্ট্ৰভাৰ্চিটো কি আছিল? মানে অতন্দা, আপুনি যে কথাখিনি সোধাৰ কাৰণে মোৰ ভালো লাগিছে, মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে অসমৰ ৰাইজে বৰ নাভাবিব পাৰে, বহুতে ভাবে যে সীমান্তই গানবোৰ কপি কৰে, যে সীমান্ত ইজ দ্য কপি কেট। মই দেখিছোঁ মোক লৈ ট্ৰলো হয় ফেচবুকত, বহুত কিবা কিবি বহুত গালি গালাজো হয়, বহুত বেয়াকৈও কয় মোক, কিন্তু মই এটা কথা একদম আজি ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে আপুনি কোৱাৰ কাৰণে ভালো লাগিছে, বিকজ আপুনি সোধাৰ এটা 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 গধুৰ মুহূৰ্ত থাকে, যে গানবোৰ আচলতে মই নবনাওঁ, মই বিশ্বাস কৰক মোৰ অকল এটাই গান মই কম্প'জ কৰিছোঁ আজিলৈকে গোটেই লাইফটোত, যে মই কেতিয়াও নিজক বেলেগৰ গান গাই পেলাই মই নিজে কেতিয়াও ক্ৰেডিট লোৱা নাই যে মই গানটো কৰিছোঁ বুলি। যিমানকেইটা গান মোৰ কৰিছোঁ মেক্সিমাম মানসদাই লিখা গান মই গাইছোঁ, এতিয়া মানসদাই যদি ক'ৰবাৰ পৰা কপি কৰি আনিছিলে সেইটোতো মোৰ দোষ কেতিয়াও হ'ব নোৱাৰে, কাৰণ মই গানটো গাইছিলোঁ যে মইতো মই নাজানো সেইখিনি সময়ত, জিলেলেটো নহয়, জিলেলেটো এতিয়া তাৰপিছত মানসদাৰ লগত বহুতবাৰ কাম কৰাৰ পিছত তাৰপিছত মই কাম কৰিলোঁ সঞ্জয় আৰু এলবাৰ্টৰ লগত। এতিয়া সঞ্জয় এলবাৰ্ট হৈছে উজনি অসমৰ এটা জুটি, যি জুটিটোৱে সদায় ফ'ক ছংবিলাক কালেক্ট কৰি লয় আৰু সিহঁতি নিজৰ মতে কিছুমান বস্তু বনায়। এতিয়া কথাটো এনেকুৱা হৈ যায় যে ফ'ক ছংবিলাক যেতিয়া কালেক্ট কৰি লৈ আহে, লৈ যেতিয়া মোৰ ওচৰত আনে, মই তেতিয়া গানটো সিহঁতে গোটেই ৰেডি কৰি মোৰ ওচৰত দিয়ে যে দাদা আপুনি গানটো গাব লাগে। আজিলৈকে যিমানকেইটা পপুলাৰ গান ওলাইছে মই গোৱা গোটেইকেইটা গান সিহঁতি কৰিছে, আৰু গানটো যেতিয়া গাই পেলাই শ্ৰোতাই যেতিয়া শুনে, 15 দিনমান পিছত মই আৰু এটা নিউজ পাই যাওঁ যে সীমান্ত এনেকুৱা এনেকুৱা হ'ল যে গানটো কিবা কণ্ট্ৰভাৰ্চি হৈছে, তই চুৰ কৰিছ বুলি ওলাইছে। আৰু সেইখিনি সময়ত মোৰ এটা এনেকুৱা অৱস্থা হয় যে মই মুখ খুলি কাকো ক'ব নোৱাৰোঁ, চবে মোকে কৈছে তই কৰিছ তই কৰিছ তই কৰিছ। যেতিয়া এটা মানুহক আপুনি কৈ থাকিব যে তই কৰিছ তই কৰিছ, সঞ্জয় এলবাৰ্টৰ নাম থাকে থাকে অফকোৰ্চ থাকে, তাৰ পিছতো যে মোক কিয় কৈছে তই কৰিছ তই কৰিছ, লাষ্টত মই এনেকুৱা যে মই কৰিছোঁ যা। আচলতে ডেট ৱাজ এ ফ'ক ছং, হা এইটো সিহঁতি মোক কোৱা মতে, মই যেতিয়া সুধিলোঁ যে মোক সঁচা কথা কওঁ, তহঁতি গানটো তহঁতি কপি কৰিছ নে কৰা নাই, কাৰণ মোৰ গাত লাগে এইটো বস্তু, আৰু কেছটো ফাইল হৈছে মোৰ এগেইনষ্টত। ৰিচেণ্টলি মই আপোনাক আৰু এটা কথা কওঁ, আপোনালোকৰ পৰাই নিউজ কৰিছিলে সেইটো কেছ, যে মোৰ প্ৰতিটো ক্ষেত্ৰতে মোৰ দোষটো থাকে অকল সেই গানটো গোৱাত, কিন্তু লাষ্টত গোটেইখিনি মোৰ ওপৰত পৰে যে তই চুৰ কৰিছ তই চুৰ, কিন্তু এতিয়া মোৰ অৱস্থা এনেকুৱা হৈছে মই কৰিছোঁ তো ঠিক আছে মই কৰিছোঁ দে বুজিছোঁ, কথাটো এনেকুৱা হ'ল। মই তাক সুধিছোঁ বাৰে যে হয় নেকি, সিহঁতে কৈছে দাদা চাওক এইটোতো ফ'ক ছং, এই গানটো হয়তো বহুত মানুহে গাই থাকিব পাৰে। এতিয়া অসমৰ বিহু নামবিলাক যিবিলাক ওলায়,
আমি এটা বিহু নামবিলাক মডাৰ্ণ ফিউজন কৰোঁ, বিহু নামবিলাকতো কোনে লিখিছে বুলি আমি যদি নিজে খুচৰিব যাওঁ তেতিয়াও বিচাৰি নাপাওঁ। ঠিক আছে, কোনে বা লিখিছিলে আমি জিলেলেতো এবাৰ খুলিবলৈ চেষ্টা কৰিম, ভাল লাগিব। এবাৰ আৰু এটা কণ্টেক্সত মই আপোনাক কথাটো কৈ লওঁ, ৰিচেণ্টলি এই ভাটৌ চৰাইৰ ওলোৱা কিবা কেছ এটা হৈছিলে, সেইটোতো মোক সাঙুৰি ল'লে যে সীমান্ত শেখৰে ভাটৌ চৰাই দেখাইছে, সেইকাৰণে মোৰ এগেইনষ্টত হেৰি কৰিছে, এখন FIR দিছে। কিন্তু সঁচা কথা ক'বলৈ গ'লে অতুল দা, সেই গানটো গোৱাৰ পিছত মই এক বছৰ গানটো শুনাও নাই, দেখাও নাই, কাৰণ সেই গানটো বেলেগ প্ৰডিউচাৰৰ গান। আৰু যিদিনা মই আপোনালোকৰ ৰিপৰ্টাৰে মোক ৰাতিপুৱাই ফোন কৰিছে টোপনিৰ পৰা উঠোৱাৰ পিছত, লগে লগে ফোনটো ধৰিছোঁ, হেল্ল' কৈছে তোমাৰ এগেইনষ্টত কেছ পৰিছে। মই এনেকুৱা যে মোৰ এগেইনষ্টত কি কেছ হ'ল, যেতিয়া মই নিউজটো চালোঁ, চাই মোৰ এনেকুৱা লাগিছে যে মই সেই গানটোৰ লগত কোনো পধ্যে জড়িতই নহয়। আৰু মই সদায় গানটো সদায় ভালকৈ গাব বিচাৰোঁ অতুল দা, কি মোৰ দুখটো তাতেই যে মই কিবাকে নহ'লেও মোৰ প্ৰতিটো গানত ক'ৰবাত মই সাঙুৰি যামেই তাৰমানে। ঠিক আছে, এতিয়া বিতৰ্ক নালাগে, আমি গানটো শুনো জিলেলে। জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে, জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে, ঠাইতে ওখ ঠাইতে চাপৰ নোৱাৰো মই বগাব, বান্দৰ বিৰি এটি জ্বলাই বেগাই যাব লাগিব, তেতিয়াহে তোমাক লগ তেতিয়াহে তোমাক লগ পাম, জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে, জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে। কিসিম ভাব নাই ঐ ধরে নুহে সামারি, ধরে নুহে সামারি যেতিয়া মই বিছনাত পড়ো, বিছনাতে পড়ি লৈ ঐ কান্দু নুহুরা হুরে, কান্দু নুহুরা হুরে তিতি নুযায় খিতানৰ গাৰু, জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে। ঐ মাছে মাৰিবলৈ এ পদুম নিদিও তোমাক, যাবলৈ এ পদুম নিদিও তোমাক, যাবলৈ এ পদুম বোকা পানী লাগিব গা, ঘৰতে থাকিবা এ পদুমৰে কথা ভাবিবা, এ পদুমৰে কথা ভাবিবা, এ পদুম মৰমেৰে লগাবা মা, জিলেলে জিলেলে ও জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে, ঠাইতে ওখ ঠাইতে চাপৰ নোৱাৰো মই বগাব, বান্দৰ বিৰি এটি জ্বলাই বেগাই যাব লাগিব, তেতিয়াহে তোমাক লগ তেতিয়াহে তোমাক লগ পাম। সীমান্ত শেখৰ জিলেলে জিলেলে গীতটোত যিটো শুনিলোঁ, যে ইয়াত সীমান্ত শেখৰৰ নিজৰ কণ্ঠশৈলী যিটো, সেই শৈলীটো যেন লগা নাই, এটা বেলেগ যেন লাগিছে বিহু গীতৰ শিল্পী, সেইটো খুব ভাল কথা।
সেইটো জুবিনকো দেখা যায়, জুবিন গাৰ্গকো দেখা যায়, জুবিন গাৰ্গে যেতিয়া বিহু গায়, জুবিনে গাইছেনে নাইছে নাজানে, কোনোবা গাঁৱৰ মানুহ এজনে গাইছে, এই গীতটো এনেধৰণৰ কৰা হৈছে যে গাঁৱৰ কোনোবা এজন অখ্যাত শিল্পী এজন গাইছে, তেনে এক ধাৰণা ইয়াত দিবলৈ চেষ্টা, ইয়াৰ কাৰণে কি কৰা হয়, কেনেধৰণে চেষ্টা কৰা হয়? সেইটো অতন্দা মই প্ৰতিটো গান শুনাৰ পিছত সেই গানটোৰ ফিলটো মই আটাইতকৈ বেছি গুৰুত্ব দিওঁ, যে সেই গানটো মই নাগায় যদি বেলেগ এজনে গালেহেঁতেন, বা সেই কেৰেক্টাৰটো মই ভাবি লওঁ যে এই কেৰেক্টাৰটো বুলি ভাবি লওঁ, আৰু একজেক্টলি সেই কেৰেক্টাৰটোৰ মতে মই গাবলৈ ট্ৰাই কৰোঁ। আৰু ভগৱানৰ আশীৰ্বাদত যেতিয়া মই গানটো ৰেকৰ্ড কৰি উঠোঁ, তাৰপিছত গম পাওঁ যে অলমষ্ট বহুতখিনি আহিছে, কিন্তু মই ৰিডাবিং বহুত বেছি কৰোঁ, মানে মোৰ সদায় সাধাৰণতে এটা গান একেবাৰতে নহয়গৈ, মই এবাৰ ডাবিং কৰিলোঁ, তাৰপিছত 15 দিন পিছত আকৌ তাক ৰিডাব কৰোঁ এবাৰ, আৰু মোৰ প্ৰতিটো গানে নেৰ টু নেৰ মিনিমাম 5 বাৰ ডাবিং হয়, এটা গানে 5 বাৰমানলৈকে মই ডাবিং কৰোঁ, কিন্তু ইট টেক্স টাইম, মানে মোৰ এটলিষ্ট 6 মাহমান লাগি যায় গোটেই গানটো কমপ্লিট কৰোঁতে। গতিকে কি হয়, তেতিয়া গানটোৰ চ'লটো মেইন, আচলতে গানটো আপুনি গোটেই জীৱনটো ৰাখিবৰ কাৰণে আমি দুটা কথা চিন্তা কৰোঁ, যে গান দুই ধৰণৰ আছে, এক ধৰণৰ গান হয়তো একেবছৰে হিট হয়, একেবছৰে ফ্লপ হৈ যায়, তাৰপিছত মানে নুশুনে, আৰু কিছুমান গান হয়তো গোটেই লাইফটো শুনে। লাইফটো শুনা গানবিলাকৰ লগত সদায় ফিলটো থাকিব লাগিব গানৰ, সেইটোৱে পাৰ্থক্য গান আৰু গীতৰ মাজত। গান যোনে তোনে লিখিব পাৰে, গীত যোনে তোনে লিখিব নোৱাৰে, গান যোনে তোনে গাব পাৰে, গীত যোনে তোনে গাব নোৱাৰে, গতিকে গান আৰু গীতৰ মাজত পাৰ্থক্য আছে। মই ভাবোঁ যে গান গাব চবেই পাৰিব, কিন্তু গীত গাব চবেই নোৱাৰিব। আমি এইখিনিতে ল'ব লাগিব এটা সৰু বাণিজ্যিক বিৰতি। আমি ষ্টুডিঅ'ত কথা পাতি আছোঁ সীমান্ত শেখৰৰ সৈতে, কেৱল কথা নহয় সীমান্ত শেখৰৰ গানো শুনিছোঁ, আৰু সীমান্ত শেখৰৰ গানৰ বহু ৰহস্য আজি জানিবলৈ চেষ্টা কৰিছোঁ, সীমান্ত সেইবোৰ কথা মুকলিকৈ আজি কৈছে। কোক ষ্টুডিঅ', MTV কোক ষ্টুডিঅ' এতিয়া যুৱ প্ৰজন্মৰ মাজত অতিকৈ জনপ্ৰিয়, কোক ষ্টুডিঅ'ৰ গীত সকলোৱে শুনে, নতুন ধৰণৰ গীতবোৰ দিয়া হয়। অসমৰ এতিয়ালৈকে 4গৰাকী শিল্পীয়ে কোক ষ্টুডিঅ'ত গীত পৰিৱেশন কৰিছে, তাৰ মাজত পাপন আছিল, সীমান্ত শেখৰ আছিল, খগেন গগৈ আছিল, আৰু মৌচুম গগৈয়ে গাইছিল, অসমৰ 4গৰাকী শিল্পীয়ে গাইছিল, হয় সীমান্তই 4জন গাইছিল। সীমান্ত শেখৰ কোক ষ্টুডিঅ'ত গোৱা এটা গীত, যিটো গীত ইউটিউবত যথেষ্ট হিট হৈছে, সেই গীতটো আমি এবাৰ সীমান্ত শেখৰ মুখৰ পৰা শুনিব, ট্ৰেকটো শুনিবলৈ চেষ্টা কৰিম। হ'ব কে তোকে বান্ধি দেলাই হিলকি দিলকি খোপাই রে, ও কে তোকে বান্ধি দেলাই হিলকি দিলকি খোপাই রে, কে তোকে নজরি লাগায়, কে তোকে নজরি লাগায়, বৃন্দাবন হো হারে রস কি, কে তোকে নজরি লাগায়, বৃন্দাবন রস লাগা, নো দিয়ে বাঁধি দেলাই হিলকি দিলকি খোপাই রে, দেউরা তোর নজরি লাগা, দেউরা তোর নজরি লাগায়, বৃন্দাবন হো আর রস কি, দেউরা তোর নজরি লাগায়, বৃন্দাবন রস লাগায়, তোকে বাঁধি দে বান্ধি দেলাই হিলকি হিলকি খোপাই রে, কে তোকে নজরি লাগায়, কে তোকে নজরি লাগায়, বৃন্দাবন ও হারে গসকি, কে তোকে নজরি লাগায়, বৃন্দাবন রস লাগায়, নদিয়া বাঁধি দেলাই হিলকি হিলকি খোপাই রে, নদী
পাহাড়ে দেউরা তোর নজরি লাগায়, দেউরা তোর নজরি লাগায় বৃন্দাবন দেউরা তোর নজরি লাগায় বৃন্দাবন রস লাগায় সীমান্ত শেখর। এবার মই অনুরোধ নকৰিব, সীমান্ত শেখৰ পৰা শুনিব বিচাৰিম যে কোনটো গীত সীমান্ত শেখৰ পৰা আমাক কোনে ভাল পাব। মই এটা মিচিং আৰু অসমীয়া ফিউজন কপৌ চৰাই কলিজাটো গাই দিছোঁ। ঠিক আছে, কপৌ চৰাই কলিজাটো। চৰাৰ কলি যা জানই বুকু ফাটি মরি যাং জানই, যদিও তোক না পাও মই জানই না জানা, দিগার মারি মরি যা ও বনরিয়ানা ওয়া, মাসেনু যায়ও যায় জানা নাও হেনু যায় ভতি আই জানা, যদিও তোক না পাও মই জানই না জানা, গুলি মারি মরি যা ও বনরিয়া না ও সীমান্ত শেখৰ বিহুৰ বতৰ আহি আছে, বিহুত নিশ্চয় এবাৰ গীত পৰিৱেশন কৰা হ'ব। এই পৰ্যন্ত কিমানখন বিহু মঞ্চৰ মানে আহ্বান পাইছা, কিমানখন বিহু মঞ্চলৈ সীমান্ত শেখৰক মতা হৈছে? আমাৰ এতিয়া কিমান আছে ৰাজা? 22 এতিয়ালৈকে আমাৰ তাত আছে। দৰ্শকক জ্ঞাত থকা জনাওঁ যে 22 বিহু ইতিমধ্যে বুক হৈছে, কোনোবা ডেট খালী আছে যাতে ক'ৰ পৰা যোগাযোগ কৰিব পৰা যায়, ডেট খালী আছে কিবা নাই? আজিকালি একো ভাল লাগে না, পেপাৰত বিজ্ঞাপন দিয়া হয়, গতিকে টিভি আমি কেতিয়াও নিদিওঁ, আমি এতিয়ালৈকে দিয়া নাই, টিভিটো বিজ্ঞাপন দিব পৰা দিন আহি গৈছে। আমাৰ সময় শেষ হৈ আছে, কিন্তু এটা মোৰ ভাল লগা গান ইতিমধ্যে সীমান্ত শেখৰ নিজৰ ভাল লগা গানটো শুনিলে, কেমেৰা গানটো আছিল যে কেমেৰা মাজুলী লৈ আহিছোঁ, কেমেৰা সেই মাজুলী লৈ আহিছোঁ, কেমেৰা খুব ভাল কিন্তু অতন্ত আপোনাৰ লগতে
অসমৰ বহুত ৰাইজে ভাল পায়, কাৰণে মোৰ খুব ভাল লাগে যে ইটছ ওৱান অফ দ্য মষ্ট পপুলাৰ। একজেক্টলি, আৰু খুব কথাখিনি চিম্পল, খুব ভাল লাগে। আমি গানটো শুনিম, এই গীতটোৰে আমি এই অনুষ্ঠানৰ পৰা বিদায় ল'ম। আমি শেষত শুনিব বিচাৰিছোঁ সেই কেমেৰা শীৰ্ষক গীতটি। উমাজনীলৈ আহিছো কেমেৰা, উমাজনীলৈ যাম তোমাৰ চেহেৰা, মাজনী ভগা বেৰ ওলমাই থ। ফুলে কুয়াব নাহৰৰে কুলিতিয়ে তোমাৰে মন জুৰাব, চম্পা ফুলে কুয়াবনে তগৰ ফুলে কুয়াব নাহৰৰে কুলিতিয়ে তোমাৰে মন জুৰাব, চুৱা ভনী চকুৰে মাতা ভনী মুখেৰে, চুৱা ভনী চকুৰে মাতা ভনী মুখেৰে, কালৈনো চিন্তা কৰিছা তোমাৰ কোমল অন্তৰে, কালৈনো চিন্তা কৰিছা তোমাৰ কোমল অন্তৰে, মৰম জানোই তোলাপাত উৰি উৰি যাবলৈ, চৰাইও নহ'লো নিমিষতে তোমাকে চাবলৈ, দুপাখি মেলি উৰি উৰি তোমাকে বিচাৰি, তোমাকে বিচাৰি, চম্পা ফুলে খোৱাবনে তগৰ ফুলে খোৱাব নাহৰ তোমাৰে মন জুৰাব, আমাৰ বাৰীৰ সামনে দিয়া ৰে ওচেঙা যাইস না রে তুই, দেখে তোকে পাৰে আমাৰ প্ৰাণে মাজে তুই, ও দেখে তোকে পাৰে আমাৰ প্ৰাণে মাজে তুই, লৈ যাম তোমাৰ চেহেৰা, মাজনী লৈ আহিছো কেমেৰা, মাজনী লৈ যাম তোমাৰ চেহেৰা, মাজনী ভগা বেৰত ওলমাই থ, মাজনী বতাহতে হালিবা, মাজনী মোলেনো চাই হাঁহিবা, মাজনী বতাহতে হালিবা, মাজনী মোলেনো চাই হাঁহিবা, মাজনী মৰমতে কুলালো। চম্পা ফুলে খোৱাবনে তগৰ ফুলে খোৱাব নাহৰৰে কুলিতিয়ে তোমাৰে মন জুৰাব, চম্পা ফুলে খোৱাবনে তগৰ ফুলে খোৱাব নাহৰৰে কুলিতিয়ে তোমাৰে মন জুৰাব।